যিটো মেণ্টেলিটি, যিটো কেপেবিলিটিছ দিছোঁ গভৰ্ণমেণ্ট বনাব বিচাৰিছে ইণ্ডিয়াত, সেইটো মই সদায় তাৰ মই মানে বিদ্ৰোহী। সেই ক্ষেত্ৰত মই সদায় পৰা মই নিজক ছ'চিয়েলিষ্ট বুলি কওঁ। আমি ছ'চিয়েলিষ্ট, আমি লেফ্টিষ্ট, মই ডিৰেক্টলি ক'ব পাৰোঁ আমি লেফ্টিষ্ট। ইয়েছ, মোক গুলিয়া মাৰিলে মাৰোঁ, আই ডোণ্ট কেয়াৰ। মই লেফ্টিষ্ট হয়, মই সদায় লেফ্টিষ্টেই হয়। মই সেই চাহ দোকানটোৰ কথা বেছি চিন্তা কৰোঁ, সেই অট্টালিকাৰ মালিকটোতকৈ। সি এনেও জীয়াই থাকিব, চাহ দোকানটো ক'ত থাকিব? কালি তাত থাকোঁতে মোক নাই, মানে মই ডিব্ৰুগড়টো আহি মাইকী মানুহজনী আহিছে, বাচ্চা এটা লৈ আহিছে, কৈছে মই দাদা মই ম'ম' দোকান দিওঁ। মোক ল'ৰাকেইটাই আহি পেলাই মোৰ দোকানখন বন্ধ কৰি দিয়ে। মই কি কৰোঁ? বন্ধ ডিক্লেয়াৰ কৰাটো সেইদিনা মই আছিলোঁ। মই টকা 5,000 দি পেলাই মই পঠাই দিছোঁ ঘৰলৈ। যা প্ৰত্যেকটো পইচা কিবা খৰচ দিবলৈ, পৰীক্ষা খৰচ দিবলৈ পইচা নাই। এনেই এই এইবিলাকে আচলতে এইবিলাক কিন্তু ক্ৰিয়েট কৰিছে গোটেই আমাৰ এই গভৰ্ণমেণ্টখনে, আমি ক্ৰিয়েট কৰা নাই। আমি বন্ধ দিবলৈ বাধ্য হৈছোঁ। আমি বন্ধ দিবলৈ ভাল নাপাওঁতো, ভাল পাওঁ নেকি? কিন্তু ভাল নাপাওঁ, কাৰণ বন্ধই সদায় সৰু সৰু মানুহক বেছি ডিষ্টাৰ্ব কৰে, এফেক্ট কৰে। তেওঁলোকৰ যিবিলাকে দিন হাজিৰা কৰে, যিবিলাকে চাহ দোকান দিয়ে, কিবা দিয়ে, বন্ধ দিয়াৰ লগে লগে এদিনৰ তাহাঁতৰ খৰচ নাইকিয়া হৈ যায়। চ' আমি দিবলৈ ভাল নাপাওঁ, কিন্তু আমাক বাধ্য কৰিছে তেওঁলোকে, আৰু তেওঁলোকক আমি বাধ্য কৰিম। তেওঁলোকে যিবিলাক ইমপ্লিমেণ্ট কৰিব বিচাৰিছে আমাৰ ওপৰত, সেইবিলাক বন্ধ কৰিবলৈ প্ৰথম কথা সেইটো। আৰু বিজেপি চৰকাৰ আহোঁতে গোটেই গানবিলাক মই গাইছিলোঁ, তাৰ আগতে মই কংগ্ৰেছৰ গানো গাইছিলোঁ।